বন্ধু বান্ধৱীসকল বেষ্ট ড্ৰাইভ ইউটিউব চেনেললৈ আপোনাক স্বাগতম। আজি আমি কাৰ কেনেকৈ চলোৱা হয় বা কাৰ চলোৱাৰ আগত আমি কি কথা জানিব লাগে বা শিকিব লাগে সেই বিষয়ে আলোচনা কৰিম। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এডালক কোৱা হয় ক্লাছ পেডেল আৰু এডালক কোৱা হয় ব্ৰেক পেডেল আৰু এই লিভাৰডালক কোৱা হয় এক্সেলেটৰ পেডেল। এতিয়া আমি যেতিয়া গিয়াৰ লগাম 1 নম্বৰ হওক 2 নম্বৰ বা 3 নম্বৰ যি গিয়াৰ নলগাওঁ লগোৱাৰ আগত আমি কি কৰিব লাগিব, ক্লাছডাল সম্পূৰ্ণভাৱে প্ৰেছ কৰিব লাগিব। তাৰপিছত আমি যেতিয়া ব্ৰেকৰ কাৰণে ইউজ কৰিম, মাজৰ পেডেলডাল ব্ৰেকৰ কাৰণে ইউজ কৰিম। এডাল মাজৰ পেডেলডাল হৈছে ব্ৰেকৰ আৰু শেষৰ পেডেলডাল হৈছে এক্সেলেটৰৰ। এতিয়া ভৰিখন আমি প্ৰথমতে ভৰি ৰাখিম কেনেকৈ সেই পজিশ্যনটো চাওক। ভৰিখন ৰাখোঁতে এনেকৈ ৰাখিব, ক্লাছ পেডেল, তাৰপিছত আহিল ব্ৰেকৰ পেডেলৰ পোনে পোনে ভৰিখন ৰাখিব। ৰখাৰ পিছত তাৰপিছত আহি ক্লাছ পেডেলডাল এনেকৈ ৰাখিব। ক্লাছ পেডেল যাতে হ'ল ব্ৰেকৰ পেডেল, তাৰপিছত এইটো হৈছে এক্সেলেটৰ পেডেল। ব্ৰেকৰ পেডেলডালৰ মাজত থাকিব ভৰিখন গেৰুৱাটো, আৰু আমি এক্সেলেটৰ প্ৰেছ কৰিম এনেকৈ কৰিম, আৰু যেতিয়া আমি ব্ৰেক প্ৰেছ কৰিম এনেকৈ প্ৰেছ কৰিম। আৰু যেতিয়া আমি গিয়াৰ লগাওঁতে আমি কমপ্লিট ফুল ক্লাছ পেডেলডাল প্ৰেছ কৰিম। এতিয়া আহোঁ আমি গিয়াৰৰ বিষয়ে। যেতিয়া আমি গিয়াৰ লগাম ক্লাছ পেডেলডাল সম্পূৰ্ণভাৱে প্ৰেছ কৰি ল'ব। প্ৰেছ কৰাৰ পিছত এইটো চাওক, এতিয়া বৰ্তমান নিউট্ৰেলত আছে, গিয়াৰ নিউট্ৰেলত আছে। যেতিয়া আমি 1 নম্বৰ লগাম, ক্লাছ প্ৰেছ কৰি ক্লাছৰ লিভাৰডাল প্ৰেছ কৰি এনেকৈ বাওঁফালে আনি ওপৰলৈ দিম 1 নম্বৰ। তাৰপিছত আকৌ তললৈ বাওঁফালে প্ৰেছ কৰি বা তললৈ আনিলে হ'ব 2 নম্বৰ। তাৰপিছত আকৌ এৰি দিলে 3 নম্বৰ, নিউট্ৰেল হ'ল, ওপৰলৈ ডাইৰেক্ট দিলে 3 নম্বৰ, আকৌ তললৈ ডাইৰেক্ট চিধা দিলে 4 নম্বৰ। আকৌ ওপৰত এতিয়া নিউট্ৰেল, আকৌ যদি আমি সোঁফালে প্ৰেছ কৰি ওপৰলৈ দিওঁ 5 নম্বৰ, আকৌ এনেকৈ আনিলে নিউট্ৰেল, আকৌ ৰিভাৰ্চৰ কাৰণে সোঁফালে প্ৰেছ কৰি তললৈ আনিলে ৰিভাৰ্চ গিয়াৰ লাগে হ'ল। তো চাওক, বাওঁফালে প্ৰেছ কৰি ওপৰলৈ দিলে 1 নম্বৰ, বাওঁফালে প্ৰেছ কৰি তললৈ আনিলে 2 নম্বৰ, তাৰপিছত মাজত নিউট্ৰেল, তাৰপিছত চিধা ওপৰলৈ নিলে 3 নম্বৰ, আৰু চিধা তললৈ নিলে 4 নম্বৰ। আকৌ মাজলৈ আহিলে নিউট্ৰেল, তাৰপিছত সোঁফাললৈ প্ৰেছ কৰি ওপৰলৈ দিলে 5 নম্বৰ, আকৌ তললৈ আনি যদি ৰিভাৰ্চ গিয়াৰ লাগে বা বেক গিয়াৰ তেতিয়াহ'লে আমি প্ৰেছ কৰি এনেকৈ তললৈ আনিলে ৰিভাৰ্চ গিয়াৰত লাগিব। আৰু এইডাল চাওক হেণ্ডব্ৰেকডাল কেনেকৈ আমি ইউজ কৰিম। যেতিয়া হেণ্ডব্ৰেক লাগি থাকে, এইটোৱে চাওক হেণ্ডব্ৰেক নাই লগা, যেতিয়া আমি হেণ্ডব্ৰেকডাল লগাম ডাইৰেক্ট টানি দিলে হেণ্ডব্ৰেক লাগি গ'ল। আকৌ যেতিয়া হেণ্ডব্ৰেকডাল আমি ডাউন কৰিম তেতিয়া এই ওপৰত থকা এই গুটিৰ নিচিনা সেইটোত প্ৰেছ কৰি অলপ ওপৰলৈ দাঙিব, প্ৰেছ কৰি তললৈ এৰি দিয়াৰ লগে লগে হেণ্ডব্ৰেকডাল অফ হৈ গ'ল। তাৰপিছত আহিল এডাল হৈছে ছিট বেল্ট। গাড়ী চলোৱাৰ আগত ছিট বেল্ট লগাব লাগে। তেনেকৈ বাইক চলালে হেলমেট পিন্ধিব লাগে। ছিট বেল্টডাল এনেকৈ আনি ইয়াত চাওক এটা ঘাঁচ আছে, সেই ঘাঁচটোত লাহেকৈ হেঁচি প্ৰেছ কৰি দিলে এতিয়া আপোনাৰ ছিট বেল্ট লাগি গ'ল। আৰু খুলিবৰ কাৰণে এইটো প্ৰেছ কৰি দিলে, প্ৰেছ কৰাৰ লগে লগে ওপৰলৈ দিলে ওপৰলৈ আহি গ'ল। তাৰপিছত হৰ্ণৰ কাৰণে এইটো চাওক, যদি আমি ইয়াত প্ৰেছ কৰোঁ হৰ্ণ বজিলে, মাজত দিলেও হ'ব, হৰ্ণ বজিব। তাৰপিছত আহিল আকৌ যদি আমি এই লিভাৰডাল সোঁফালে থকা লিভাৰডাল যদি ওপৰলৈ দিওঁ তেতিয়াহ'লে ওপৰলৈ দিয়াৰ লগে লগে বাওঁফালৰ ইণ্ডিকেটৰটো চাইন কৰিব,
চাওক বাওঁফালে ইণ্ডিকেটৰ হৈছে আকৌ যদি তললৈ দিওঁ তেতিয়াহ'লে সোঁফাললৈ ইণ্ডিকেটৰ চাইন কৰিব হ'ল তাৰপিছত আহিল আকৌ যদি আমাক 4টা ইণ্ডিকেটৰ লাগে হাজাৰ্ড বুলি কোৱা হয় এইটো প্ৰেছ কৰি দিলে 4টা ইণ্ডিকেটৰ অন হ'ব হ'ল তাৰপিছত আমি যেতিয়া অন কৰিম চাবিটো লগাব খাজত দিলে এতিয়া লক হৈ আছে ক'লৈ দিলে অন হ'ল এটা খাজ অন হ'ল লকটো খোলা গ'ল আকৌ এবাৰ দিলে ড্যাশবৰ্ড জ্বলিলে মানে ইগনিশ্যনটো অন হ'ল লাইট জ্বলিলে আকৌ এবাৰ যদি প্ৰেছ কৰা হয় তেতিয়াহ'লে ষ্টাৰ্ট হ'ব আকৌ আমি যদি হেডলাইট জ্বলাব লগা হয় তেতিয়াহ'লে এইটো চাওক ইয়াত থকা এই লাইটটো এইটো সুইচ এইটো আছে এইটোত এনেকৈ দিয়াৰ লগে লগে চাওক ইয়াত চিম্বল আহি গৈছে হেডলাইট জ্বলিছে পাৰ্কিং লাইট জ্বলিছে আকৌ এবাৰ যদি দিওঁ হেডলাইট জ্বলিব হ'ল আকৌ এবাৰ যদি দিওঁ হেডলাইট জ্বলিব এতিয়া অফ হৈ গ'ল এবাৰ দিলে পাৰ্কিং জ্বলিব দ্বিতীয়বাৰ দিলে হেডলাইট জ্বলিব হ'ল তাৰপিছত ইয়াত চাওক যেতিয়া ড্যাশবৰ্ডখন অন হ'ব ইয়াত লাইট কেইটামান জ্বলে এইটো হৈছে বেটেৰী নিচিনা থকাটো প্লাছ মাইনাছ থকাটো হৈছে এটা আছে তাৰপিছত এটা চাকি নিচিনা এটা আছে সেইটো হ'ল চাইন আপ কৰে যে ইঞ্জিন অইলৰ ছিগনেল দিয়ে তাৰপিছতো বেটেৰী চাৰ্জাৰটো দিয়ে তাৰপিছত আছে ইঞ্জিন চেকিং লাইট সেইটো তাৰপিছত তলত তালা নিচিনা এটা আছে চাওক সেইটো হৈছে আপোনাৰ ইমবিলাইজাৰ বুলি কোৱা হয় হ'ল আৰু যেতিয়া আমি ষ্টাৰ্ট দিওঁ তেতিয়া ষ্টাৰ্ট দিয়াৰ লগে লগে এই লাইটকেইটা ড্যাশবৰ্ডৰ পৰা আঁতৰি যায় জাষ্ট আমি ষ্টাৰ্ট দিবৰ কাৰণে চাবিটো আৰু এবাৰ প্ৰেছ কৰাৰ লগে লগে চাওক গোটেই লাইটখিনি অফ হৈ গ'ল আৰু যদি হেণ্ড ব্ৰেকডাল যদি উঠোৱা হৈ থাকে তেতিয়াহ'লে ইয়াত চাওক হেণ্ড ব্ৰেকৰ চিম্বল সেইটো হৈছে হেণ্ড ব্ৰেকৰ চিম্বল যদি হেণ্ড ব্ৰেকডাল আমি অফ কৰি দিওঁ তেতিয়াহ'লে লাইটটো নাইকিয়া হৈ যাব হ'ল বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টিত আমি বেছিক কেইটামান কথা শিকিলোঁ ইয়াৰ নেক্সট পাৰ্টত গাড়ী কেনেকৈ ড্ৰাইভ কৰা হয় 1 নম্বৰত বা 2 নম্বৰত সেই বিষয়ে আলোচনা কৰিম বা ৰিভাৰ্ছ কৰা হয় সেই বিষয়ে আলোচনা কৰিম এই চেনেলটোত আপোনালোকে গাড়ী শিকা আৰু গাড়ী ঠিক কৰা বা গাড়ী পাৰ্টছৰ বিষয়ে বা বাইকৰ পাৰ্টছৰ বিষয়ে ৰিপেয়াৰিং কৰাৰ বিষয়ে এই ভিডিঅ' পাই থাকিব গতিকে চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আজিলৈ ইমানেই পুনৰ লগ পাম নেক্সট পাৰ্টলৈ ধন্যবাদ